বিশ্ব ব্রহ্মাণ্ডত সূর্যতকৈ চল্লিশ লাখ গুণ ডাঙৰ প্ৰতি ছয়সত্তৰ মিনিটত শব্দ ওলোৱা কৃষ্ণ গহ্বৰ। আমাৰ বিশ্ব ব্রহ্মাণ্ডখন ৰহস্যৰে ভৰপূৰ। এই ৰহস্যময় বিশ্ব ব্রহ্মাণ্ডত জ্যোতিৰ্বিদসকলে এটা কৃষ্ণ গহ্বৰৰ বিষয়ে আশ্চৰ্যকৰ তথ্য লাভ কৰিছে। ৰহস্যময় কৃষ্ণ গহ্বৰটো আমাৰ পৃথিৱীৰ পৰা পঁচিছ হাজাৰ আলোকবৰ্ষ দূৰৈত আছে। ছেগিটেৰিয়াছ এ নামৰ এই কৃষ্ণ গহ্বৰটো আমাৰ সূৰ্যতকৈ প্ৰায় চল্লিশ লাখ গুণ ডাঙৰ। ছায়েন্স এলাৰ্টত প্ৰকাশ পোৱা এখন প্ৰতিবেদনৰ পৰা এই কথা জানিব পৰা গৈছে, এই কৃষ্ণ গহ্বৰৰ পৰা ওলোৱা গামা ৰশ্মি অহৰহ তল ওপৰ হৈ থাকে। সেয়েহে কৃষ্ণ গহ্বৰটোৰ আশে পাশে এনেকুৱা কিবা আছে যি অহৰহ ঘূৰি আছে আৰু এই স্পন্দন এই বস্তুটোৰে হ'ব পাৰে বুলি কোৱা হৈছে। একাংশ জ্যোতিৰ্বিদৰ মতে কৃষ্ণ গহ্বৰটোৰ কাষত ঘূৰি ফুৰা বস্তুটো গৰম গেছৰ এটা পিণ্ড যি চৌম্বকীয় ক্ষেত্ৰৰ কাৰণে কৃষ্ণ গহ্বৰটোৰ কাষে কাষে ঘূৰি ফুৰে। কৃষ্ণ গহ্বৰ আৰু ইয়াৰ দূৰত্ব বুধ আৰু সূৰ্যৰ দূৰত্বৰ সমান। বিজ্ঞানীসকলৰ মতে কৃষ্ণ গহ্বৰটোৰ চৌপাশে ঘূৰি ফুৰা এই পিণ্ডটোৰ গতিবেগো আশ্চৰ্যকৰ। ইয়াৰ গতি পোহৰৰ গতিৰ প্ৰায় ত্ৰিশ শতাংশ আৰু প্ৰতি আঠ মিনিটত ই সত্তৰ পাক ঘূৰে। এই কৃষ্ণ গহ্বৰটো ইমানেই ক'লা তথা আন্ধাৰ যে ইয়াক কোনো দূৰবীণৰ জৰিয়তে দেখা নাপায়। ইয়াৰ চৌপাশে এক বিশেষ ধৰণৰ তৰংগ ওলাই আহে আৰু লাহে লাহে নিজৰ আকাৰ ই সলনি কৰে। গুৱাহাটীৰ ৰূপনগৰৰ পৰা ৰাতুল ৰাজবংশীৰ সহযোগত ভাস্কৰ জ্যোতি আচাৰ্য, নিউজ হেল্থ প্লাছ।